এজাক বৰষুণে ভাঙিলে টিয়কৰ পুঠি নদী বান্ধ। আৱাসগৃহকে ধৰি বহু হেক্টৰ কৃষিভূমি বুৰ গ'ল বানত। এজাক বৰষুণে ছিঙি নিলে টিয়কৰ পুঠি নদীৰ বান্ধ। পুঠি নদীৰ বাঢ়নী পানীয়ে মুদৈজান বাগিচাৰ সমীপত নদীখনৰ এটা বান্ধ ছিঙি পেলোৱাৰ ফলত বৃহত্তৰ এক অঞ্চল বছৰটোৰ চতুৰ্থটো বানৰ কবলত পৰিছে। বাঢ়নী পানীয়ে বলমা অঞ্চলৰ বহু হেক্টৰ কৃষিভূমি, আৱাসগৃহকে ধৰি বিস্তৃত অঞ্চল জলমগ্ন কৰিছে। ইতিমধ্যে বানাক্ৰান্ত লোকে ওখ স্থানত আশ্ৰয় লৈছে। উল্লেখযোগ্য যে পুঠি নদীৰ দুৰ্বল বান্ধটো মেৰামতি নকৰি সমগ্ৰ খৰালি সময়ছোৱা শুই বহি সময় কটোৱা সংশ্লিষ্ট বিভাগৰ হঠকাৰিতাৰ ফল ভুগিছে ৰাইজে। শেহতীয়াকৈ টিয়ক ৰাজহ চক্ৰ বিষয়াৰ সহিতে এটি দল বানাক্ৰান্ত ৰাইজৰ ক্ষয় ক্ষতিৰ বুজ লৈছে। তিনি চাৰিমাহৰ আগত মথাই নিৰ্মাণ কৰিছিলে, তেওঁলোকে আহি কেইটামান বস্তা লৈ আহি পেলাই তেওঁলোকে কাম কৰিছিলে, কিন্তু কামখিনি সম্পূৰ্ণ নকৰি তেওঁলোক গুচি গ'ল। গুচি যোৱাৰ পিছতে আজি পানী আহিলে, পানী আহি গোটেইখিনি বিনষ্ট কৰিলে, লগতে খেতিপথাৰ আদি কৰি চব বিনষ্ট কৰিছে, মানুহৰ ঘৰত পানী সোমাইছে, খোৱা পানী টুপিৰ বাবে হাহাকাৰ হৈছে। জলসম্পদ বিভাগে এনেকুৱা হয়, আপোনাৰ যেতিয়া পানী বহি যায় তেতিয়া আহে, আহি পেলাই দুই তিনিটা বস্তা দিয়ে জাপে, তাৰপৰা আকৌ গুচি যায়। গুচি যোৱাৰ পিছত আকৌ যেতিয়া পানী আহি চব বুৰাই দিয়ে, তাৰপিছত আকৌ তেওঁলোকে হয়তো আৰু দুই তিনিদিনৰ পিছত আহি পেলাই বুজ ল'বহি।